মক্কা শরীফৰ পৰা অদা এক মাত্ৰে নিৰ্মাণ কৰা অসমৰ একমাত্ৰ মছজিদখনৰ বিষয়ে আপুনি জানেনে? সেই পবিত্ৰ স্থানতে চিৰনিদ্ৰাত আছে আল্লাহৰ আলী চুফী সাধক শেখ জালালুদ্দিন ওরফে গিয়াসুদ্দিন আউলিয়া। আজিৰ এই প্ৰতিবেদনটি শেষলৈকে চাওক। বহু ইতিহাসৰ লগতে দহজন আলী আউলিয়াৰ বহু আজব কাহিনী জানিব পাৰিব। জনশ্ৰুতি মতে মক্কাৰ এপোৱা মাটি আনি পোৱামক্কা নিৰ্মাণ কৰা হৈছিল। হাজোৰ গৰুৰা চালত মছজিদ স্থাপন কৰি দোৱা কৰাৰ সময়ৰ পৰা পোৱামক্কা হোৱা বুলি মানুহে কয়। ইয়াৰ লগতে ইছলাম ধৰ্মাৱলম্বী লোকসকলে পোৱামক্কা দৰ্শন কৰিলে ছৌদি আৰৱৰ পবিত্ৰ নগৰী মক্কা দৰ্শনৰ এক চতুৰ্থাংশ পুণ্য লাভ কৰে বুলি বিশ্বাস কৰে। ই হাজোৰ পঞ্চতীৰ্থৰ অন্যতম আৰু উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ পবিত্ৰ ইছলাম ধৰ্মৰ উপাসনাস্থলী। 1193 খ্ৰীষ্টাব্দত ইৰাণৰ তাব্ৰিজ নগৰত হজৰত শ্বাহ চুলতান গিয়াছুদ্দিন বা শ্বেখ জালালুদ্দিনৰ জন্ম হৈছিল। তেওঁ তাব্ৰিজৰ বাদশ্বাহ আছিল। পিছলৈ তেওঁ চুফীবাদৰ প্ৰতি আকৃষ্ট হৈ নিজৰ পুত্ৰক সিংহাসনত বহুৱাই বাগদাদলৈ গৈ তাত পীৰ শ্বেখ শ্বাহাবুদ্দিন চহৰৱাৰ্দীৰ আউলিয়া হিচাপে থাকে। পিছলৈ তেওঁ আবু ছাইদ তাব্ৰিজি আৰু আজমীৰলৈ গৈ খাজা মইনুদ্দিন চিষ্টিৰ লগত যোগ দিছিল। পিছলৈ তেওঁ কেইবাজনো আউলিয়াক লগত লৈ ইছলাম ধৰ্মৰ বাণী প্ৰচাৰ কৰিবলৈ অসমলৈ আহি হাজোৰ গৰুৰাচাল পাহাৰৰ শিখৰত উপাসনাস্থলী স্থাপন কৰে। 1344 খ্ৰীষ্টাব্দত গিয়াছুদ্দিনৰ মৃত্যুৰ পিছত গৰুৰাচালে পূৰ্বতকৈও অধিক গুৰুত্ব পালে। ইয়াৰ নামনিৰ মাজাৰ বা দৰগাহ চোৱা চিতা কৰাৰ বাবে দৰগাহভূমিতে ফকীৰ আৰু পাইকসকলক স্থাপন কৰা হৈছিল। সেই গাঁওখন ফকীৰটোলা বুলি বৰ্তমান পৰিচিত। ইয়াত পোৱা এক ফাৰ্চী লিপিমতে মোগল সম্ৰাট শ্বাহজাহানৰ ৰাজত্বকালত 1657 চনত লতফুল্লা শিৰাজীয়ে পোৱামক্কা মছজিদ নিৰ্মাণ কৰাইছিল। 1682 চনত আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই মোগলৰ হাতৰ পৰা গুৱাহাটী উদ্ধাৰ কৰাৰ পিছতো ইয়াৰ চোৱা চিতা কৰিছিল। হাজোৰ পোৱামক্কা দৰগাহ হ'ল অসমৰ সৰ্বপ্ৰথম মছজিদ। ঐতিহাসিক, সাংস্কৃতিক আৰু ধৰ্মীয় সমন্বয়ৰ থলী হিচাপে খ্যাত ৰাজ্যখনৰ ৰাজধানী চহৰ গুৱাহাটীৰ পৰা মাত্ৰ 30 কিলোমিটাৰ দূৰত্বত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে থকা পঞ্চতীৰ্থ নগৰী হিচাপে জনাজাত হৈছে হাজো। হাজো হৈছে অসমৰ এখন অতি উল্লেখযোগ্য ইতিহাস প্ৰসিদ্ধ ঠাই, লগতে পৰ্যটনৰো অপূৰ্ব এক সম্ভাৱনাময় ক্ষেত্ৰ। ইতিহাসৰ লগতে বহু ৰাজনৈতিক ঘটনা প্ৰৱাহৰ সাক্ষী হৈছে হাজো। ইতিহাসৰ লগতে বহু ৰাজনৈতিক ঘটনা প্ৰৱাহৰ সাক্ষী হাজো হৈছে হিন্দু, ইছলাম আৰু বৌদ্ধ এই ত্ৰিধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ পুণ্যভূমি। হাজোৰ চৌপাশে সিঁচৰিত হৈ থকা শিলালিপি, তাম্ৰলিপি, ৰাজপত্ৰ আৰু স্থাপত্য ভাস্কৰ্যসমূহে হাজোৰ ঐতিহ্য আৰু ইয়াৰ ঐতিহাসিক গুৰুত্ব সদায় আমাক সোঁৱৰাই আছে।